সকলকে জানাইছো আকৌ এবাৰ নমস্কাৰ। আজি আকৌ কৰিবলৈ ওলাইছো নতুন ভিডিঅ' এটাৰ আৱিষ্কাৰ। সকলো যাতে ভালে থাকে তাৰ কামনা কৰি বাৰবাৰ লাইক কমেণ্ট আৰু ছাবস্ক্রাইব কৰি আহকচোন। আজি ভিডিঅ'টো চাওঁ এবাৰ। নতুন বছৰৰ প্ৰথম দিনৰ প্ৰথম ভ্লগটো আৰম্ভ কৰিছোঁ। আপোনাক সকলোকে নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলো যাতে ভালকৈ যাওক এই বছৰটো। আপোনালোকক মোৰ ফালৰ পৰাও নতুন বছৰৰ শুভেচ্ছা জনাইছিলোঁ। ভালে থাকক সকলো। আমি কত আহিছিলোঁ কোৱা নাই। আমি আচলতে মদাগাঁৱতে আহিছোঁ। এক তাৰিখত এনেকৈ মদাগাঁৱতে আহিব নাছিলোঁ। ইয়াতে ধৰক আখৰা শিবিৰলৈ যাব পাৰি। এইফালে এইটো মদাগাঁৱলৈ গেট আছিল, ধুনীয়া গেট এটা ইয়াতে আছিল। এই গেটটো এতিয়া নাই, এইটো ইয়াতে ভাঙি পোৱাই আছে, মানে নতুনকৈ হয়তো বনাব। আহক আমি এই ৰাস্তাটোৰে এতিয়া মদাগাঁৱলৈ যাওঁ। ইমান মানুহ, ইমান গাড়ী গৈ আছে, মানে ৰাস্তা বহুত জাম হৈ গৈছে। আচৰিত মানুহ। এই সঁচাকৈ আচৰিত, ইমান মানুহ, মানে ইয়াতে এই পথাৰতে বাইক থ'ব লগা হৈছে। ইয়াতে পাৰ্কিং কৰিছে 50 টা। এইফালে কিমান গাড়ী আহি আছে, মানে আৰু পিছফালে এয়া চাৰিওফালে একবাৰ দেখাই দিছোঁ। সেইফালে বহুত গাড়ী আৰু আহি আছে। এইফালে গাড়ী পথাৰত নামাই নামাই চলি আছে। ইয়াতে কাৰবোৰ ইয়াতে পাৰ্কিং কৰিছে চাৰিওফালে। আমি মানুহবোৰৰ মাজেৰে এনেকৈ সোমাই গৈ আছো। বহুত মানুহ, কিমান কম আৰু, বহুত বেছি মানুহ আছে। কোনো এটা গান ভালকৈ শুনিব নোৱাৰি, সবৰে গানৰ চাউণ্ড কিবা এটা বেলেগ শব্দ হৈ গৈছে। বহুত মানুহ, লগতে মই চচমা পিন্ধিলেও ধূলিৰ কাৰণে প্ৰদৰ্শন হ'ব। আমি এইফালে এনেকৈ আহিছিলোঁ আৰু এনেকৈ ঘূৰি আমি এনেকৈ আমি ওপৰলৈ উঠি আহিলোঁ। এতিয়া মেইন মন্দিৰত যাম এইবাৰ, ইয়াৰ পৰা ওপৰলৈ এনেকৈ। অলপমান তলৰ পৰা ওপৰলৈ উঠিব লাগে। আমি তলৰ পৰা এনেকৈ ওপৰলৈ গৈ আছোঁ আকৌ। আজি মানে সঁচাকৈ বহুত মানুহ, মই ইমান মানুহ হ'ব বুলি ভবা নাছিলোঁ। সঁচাকৈ বহুত মানুহ হৈছে আৰু। এইখিনি এই ভাগত লাগিলে নেকি? আমি আধা পাইছোঁ আৰু, অলপ আছে ওপৰলৈ। মই আচলতে ইয়াতে বহুত বছৰ অহা নাছিলোঁ, বহুত বছৰৰ মূৰত আজি আহিছোঁ আকৌ। এয়া মুখ্যমন্ত্ৰী পামেই আৰু, অলপমান আছে কিছু খোজকাঢ়িছোঁ আজি, আৰু পালোঁ আৰু অলপমান বাকী আছে। এইফালে উঠি গ'লে মুখ্যমন্ত্ৰীটো পাম, আৰু এইফালে কিবা বেলেগ বেলেগ মূৰ্তি কিছুমান আছে। আমি এইফালে উঠি যাম এতিয়া। আমি এইফালে উঠি আহিছিলোঁ এনেকৈ সোমাই। এইটো বহুত পুৰণা মন্দিৰটো, ইয়াতে চাকি বন্তি দিয়া হয় আৰু বেলেগ বেলেগ ঠাইত আজি দি আছে চাৰিওফালে। Yes, that's
Parte banda. Sari phale khos kharisu ni koy. Yat sari phale jebal pilat pata moti homu. Ini dunia kau kuai asal dari mana? Manual sakit kan ya teh lagain uang sih, man manual sakit di sini. Tapi ya toh ya picture lagi ya. Dimanti uang sih. Kita, amar toh pondo, toh lupa lama gawat ya, dada. Lupa kalau amar ya teh fal lagi sih ya. Ya teh dunia kan banyak, ya lapan banget sih sih. Ya teh zapi akhir cint salih hondi sih. Ya teh kita halas sih kunjungan ya balik sih. Kau udah jauh sih. Ani horu teh ekhini side ayeshilu, ekhini side ayeshilu. Shobiye kisilu mana ya outdoor class ayeshilu. Ebur side ane naka boi boi shobiye kisilu. Gori bara artis kishon mati ayeshilu. Mana ya ta aike niko lagi ayeshilu. Bhal lagi first ayeshilu. Bhal lagi sir, bhal lagi sir, bhal lagi sir. Thank you Ami hei tol heni para ai sulu eneko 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 kuri ai eneko i upor e para upor e mondi te paisu e rasa tol rasa ma pa sulu kuri ke hai di shi aho ami ia para ai sulu Murah kamu deh, ultra maru unurakar mandiri. Karena sam kompana itu mi, kamu mana lagi? Kita aja. Amaru sura dada sura lupa loh, malam tadi ya, mahadra ke sekolah sura teh kor. Kita dari mana ya? Aku dari. Kini apa sih tuh nama tuh pari kalau mau, bujurnya kalau lagi pesen loh. Nama saya nama Sri Rajdeep Dakar. Kamu kasih apa sih ya? Satu. Satu loh. Kalau lagi sih ya tadi.
এখন সৰু সৰু পাগৰ নিচিনা হয় ইয়াত বহুত মানুহ আহি ধুনীয়াকৈ বহি আছে চাৰিওফালে ইয়াৰে পৰিৱেশটো আকৌ এবাৰ দেখাই দিছোঁ চাৰিওফালে এইখিনি ঠাই বহুত সহায় মানে পাহাৰৰ একদম ওপৰত এইখিনি ঠাই ইয়াৰ পৰা তলত পথাৰবোৰ দেখা পায় এনেকৈ এয়া আকৌ মোৰ এজন বন্ধু লগ পাই গ'লো বৰকাত ঘৰ বৰকাত নহয় তো এই দেউতাৰ ভৰ নাকা বৰকা শংকৰে বুলি আছে দেউতা অঁ বাকী এক মিনিট দেৰি লাগিব ভালে হ'ব ন আৰু ইয়াৰ পৰা তলৰ গোটেই পিকনিক স্থলীটো দেখা হৈছে তলত সকলোৱে পিকনিক খাই আছে এনেকৈ সকলোৱে এনেকৈ দেখা দিছে আমাৰ ওচৰত এয়া ৰোহিত হয় আমাৰ ওচৰৰে ল'ৰা লগ পাই ভাল লাগে আহি কিনিব লাগিছে ঘূৰিব লাগিব অঁ ধুনীয়াকৈ ৰাস্তা বনাই দিছে চাৰিওফালে খোজকাঢ়ি চাৰিওফালে ঘূৰি থাকিব পাৰি ধুনীয়া এটা সাংস্কৃতিক অনুষ্ঠান হৈয়ে আছে গান গাইছে ধুনীয়া গান গাইছে আমি এতিয়া ওপৰৰ পৰা নামি আহি আছো ইয়াতে ধুনীয়াকৈ শিল কেইটামান ধুনীয়াকৈ বনাই থৈছে মানে বৌলৰ নিচিনাকৈ আৰু ইয়াতে চেলফি পইণ্ট ইয়াতে বহুত মানুহে এনেকৈ চেলফি তোলে বহুত দেৰি হ'ল বলা আছে যাওঁ ন বেছি দেৰি নকৰোঁ আৰু আমাৰতো যে বহুত ভোক লাগিল দেৰি হৈ গ'ল ন আমাৰতো পিকনিক পাৰ্টি নাই এতিয়া বহুত পিকনিক পাৰ্টি আহিছে আমি তাতে সোমাই যাওঁ নেকি সোমাই খাই আহোঁ আমি আহোঁতে এইখিনিত বহুত মানুহ আছিল এতিয়া মানুহ প্ৰায় শেষ হৈছে মানে সেই জামটো নাই কিন্তু পিকনিক পাৰ্টিবোৰ আছে ইয়াতে আৰু ইয়াতো এখন সৰু সুৰা পাৰ্ক চাৰিওফালে চবেই কেৱল চেলফি তোলাত ব্যস্ত প্ৰাকৃতিক পৰিৱেশটো ইয়াৰ ধুনীয়া কিন্তু এই পুলিচে এই ডিউটি দিব আৰু আহিছে গম নাপাওঁ আৰু কি কৰি আছে মানে ইয়াত কেনেকুৱা খানা চানা হৈ আছে সেইকাৰণে ইয়াতে বেছি মানুহ জমা হৈ আছে আমি ইয়াৰ মাজেৰে আকৌ ওলাই যাম আকৌ গাড়ী যাম ৰাস্তাটোত যাব নোৱাৰি মানে আৰু